কবিতাৰ শিৰোনামা প্ৰেমৰ চাহ। তুমিতো আছিলা মোৰ সপোনৰ জোন, মোৰ আলসুৱা জীৱনৰ এটি মৃদু পৱন। সপোনবোৰে বাঁহী বজাইছিল, হৃদয়ৰ কোণে কোণে প্ৰেম গুণগুণাইছিল। কিন্তু আজি এই সপোনবোৰ ধুমুহাই উৰুৱাই নিছে, তোমাৰ প্ৰতি থকা মোৰ মৰম বিশ্বাস ভাঙি দিছে। তুমি যোৱা মুহূৰ্তবোৰে আজি উচ পিচাই তুলিছে, তোমাৰ প্ৰত্যেকটো স্মৃতিয়ে মোৰ শত্ৰু হৈছে। তোমাৰ মিছা হাঁহিয়ে হিয়া ভাঙিছে, মোৰ হৃদয় টুকুৰা টুকুৰ হৈছে। সেই হাঁহিয়ে যেন চলনাৰ ছাঁ লগা হৈছে, প্ৰত্যেকটো সময়ে মোৰ প্ৰেমৰ মূল্য বিচাৰিছে। অশ্ৰুৱে আকাশ চুই চাইছে আজি, তোমাৰ আভাস বিচাৰিছে আজি। কিন্তু হৃদয়ৰ গভীৰতাত এটা প্ৰশ্ন উঠিছে, সঁচা প্ৰেম জানো সদায় সুখেৰে থাকিব পাৰে? মই বুজিছোঁ তুমি মোৰ নোহোৱা কথা, তথাপিও হৃদয় নভৰে। কিজানি অশ্ৰু এদিন শুকাই যায় আৰু মোৰ জীৱনৰ সপোনবোৰ নৱ আশাৰে ভৰি পৰে।